খবৰ নিশ্চয় ভাল মই মানে সকলোকে মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ আৰু আজি আছোঁ বাৰান মানে চোতালত আৰু চোতালত আপোনালোকে নিশ্চয় দেখিছে পেণ্ডেল দি থকা হৈছে গোটেইখিনি সম্পূৰ্ণ হোৱা নাই বাৰু ৰিচেপশ্যন দেৰি আছে আজি ধুনধুনৰ মানে নিয়মখিনি কৰা হোৱা নাছিলে কাৰণ আপোনালোকক জনাবই পৰা নাছিলোঁ যে আমাৰ পৰিয়ালে এজন মানুহ ঢুকাইছিল সেইকাৰণে চোৱা পৰি থকাৰ কাৰণে ধুনধুনৰ যিখিনি সাত দিনত মানে কৰিবলগীয়া নিয়ম সেইখিনি কৰিব পৰা নাছিলে আৰু আপোনালোকেতো গম পাইছেই মোৰ ভিডিঅ'সমূহ চাই যে আমাৰ ধুনধুন ডাঙৰ হ'ল বুলি মই কৈছিলোঁ সেইখিনি নিয়ম কৰিবৰ কাৰণে মানে গোপিনীসকলক কাইলৈ মতা হৈছে আৰু আজি ধুনধুনে মেহেন্দি মানে আঁকিব আৰু সকলোখিনি আপোনালোকক দেখুৱাম আৰু আমাৰ পেণ্ডেলৰো এয়া প্ৰস্তুতি চলি আছে কাইলৈ মানে গোপিনীৰ যিখিনি কাম থাকে সাত দিনত কৰিব লগা সেইখিনি কৰিব আৰু তাৰ পিছদিনা মানে তাকে আপোনালোকক দেখুৱাওঁ আৰু ভিডিঅ'সমূহ বৰ দেৰি দেৰিকৈ দিব লগা হৈছে গম পাইছে ব্যস্ততাৰ মাজতে এডিট কৰিব লগা হৈছে তাৰপিছতহে ভিডিঅ'টো দিব পাৰিছোঁ আৰু যি কি নহওক সকলোখিনি আপোনালোকক জনাই গৈ থাকিম চাই থাকিব ভিডিঅ'টো শেষলৈকে আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ব'লক তেতিয়াহ'লে ভিডিঅ'টোলৈ আগবাঢ়ো এইটো হৈছে আমাৰ পেণ্ডেলটো সম্পূৰ্ণ হোৱা নাই সম্পূৰ্ণ হ'লে আপোনালোকক দেখুৱাম আজি অকণ থুলমুলকৈ দেখুৱাই দিছোঁ আৰু মানে চলি আছে কামবোৰ সেয়াই তাকে ভিডিঅ'টো চাই থাকিলে সকলো গম পাই থাকিব চাই থাকিব হেল্ল' ফ্ৰেণ্ডছ এয়া আমাৰ ধুনধুনে মেহেন্দি লগাই আছে বহুত ব্যস্ততাৰ মাজতে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি অকণমান ভিডিঅ' কৰিছিলোঁ চাওকচোন আৰু কেনেকুৱা পাই কমেণ্ট কৰিও জনাব আৰু ধুনধুনক আশীৰ্বাদ কৰিব তেতিয়াহ'লে ব'লক ভিডিঅ'টোলৈ আগবাঢ়ো আৰু ধুনধুনৰ মেহেন্দি কেনেকৈনো আঁকিছে চাওকচোন